মলাখী ভাওবাৰী পুস্তক এক অধ্যায়। মলাখী দ্বাৰাই ইজৰাইলীয়াসকললৈ যিহোৱাৰ বাক্য, ইজৰাইলীয়াসকলৰ প্ৰতি ঈশ্বৰৰ প্ৰেম। যিহোৱাই কৈছে, মই তোমালোকক প্ৰেম কৰিলোঁ, কিন্তু তোমালোকে কোৱা, আপুনি আমাক কেনেকৈ প্ৰেম কৰিলে? যিহোৱাই কৈছে, এচো জানো যাকোবৰ ককায়েক নাছিল, তথাপি মই যাকোবকহে প্ৰেম কৰিলোঁ, কিন্তু এচোক অগ্ৰাহ্য কৰিলোঁ। মই তেওঁ পৰ্বতবোৰ এক ধ্বংসৰ স্থান কৰিলোঁ আৰু তেওঁ উত্তৰাধিকাৰৰ মৰুভূমি শিলাবোৰক দিলোঁ। যদিও ইডুমে কৈছে, আমাক চূৰ্ণ বিচূৰ্ণ কৰা হ'ল, কিন্তু আমি ধ্বংসৰ স্থানবোৰ পুনৰাই সাজিম। সেয়েহে বাহিনীসকলৰ জিহুৱাই কৈছে, তেওঁলোকে সাজিব পাৰে, কিন্তু মই ভাঙি পেলাম। লোকসকলে তেওঁলোকক দুষ্টতাৰ দেশ আৰু জিহুৱাৰ চিৰকালৰ ক্ৰুদ্ধ কৰা জাতি বুলি ক'ব। ইয়াক তোমালোকে নিজৰ চকুৰে দেখা পাবা আৰু তোমালোকে ক'বা, ইজৰাইলৰ সীমাৰ বাহিৰতো জিহুৱাৰ মহান হওক। পুৰোহিতসকলৰ কু আচৰণ। বাহিনীসকলৰ জিহুৱাই এই কথা কৈছে, পুত্ৰই নিজৰ পিতৃক আৰু দাসে নিজৰ মালিকক সমাদৰ কৰে। মই যদি পিতৃ হওঁ, তেন্তে মোৰ সন্মান কত? মই যদি মালিক হওঁ, তেন্তে মোৰ প্ৰতি ভয় কত? আই পুৰোহিতসকল, তোমালোকে মোৰ নাম তুচ্ছ কৰিছা, কিন্তু তোমালোকে কৈছা, আমি কেনেকৈ আপোনাৰ নাম তুচ্ছ কৰিলোঁ? তোমালোকে মোৰ যজ্ঞবেদীৰ ওপৰত অখুচি খোৱা বস্তু উৎসৰ্গ কৰিছা, তথাপিও কৈছা, আমি কেনেকৈ আপোনাক অখুচি কৰিলোঁ? এই কথা কওঁতেই জিহুৱাৰ মেজক ঘৃণিত কৰা হয়। তোমালোকে বলিদানৰ অৰ্থে যেতিয়া অন্ধ পশু উৎসৰ্গ কৰা, সেয়া জানো দুষ্টতা নহয়? তোমালোকে এই কথা কওঁতেই জিহুৱাৰ মেজত ঘৃণিত কৰা হয়। তোমালোকে বলিদানৰ অৰ্থে যেতিয়া অন্ধ পশু উৎসৰ্গ কৰা, সেয়া জানো দুষ্টতা নহয়? তোমালোকে যেতিয়া খুৰা আৰু ৰোগীয়া পশু উৎসৰ্গ কৰা, সেয়াও জানো দুষ্টতা নহয়? তোমালোকৰ দেশাধিপতিৰ আগত তাক উপহাৰ স্বৰূপে দি চোৱাচোন, তেওঁ গ্ৰাহ্য কৰিবনে বা তোমালোকৰ প্ৰতি প্ৰসন্ন হ'বনে? ইয়াকে বাহিনীগণৰ জিহুৱাই কৈছে। তেতিয়া তোমালোকে ঈশ্বৰৰ ওচৰত নিবেদন কৰা যেন তেওঁ আমাৰ প্ৰতি দয়ালু হয়। তোমালোকৰ হাতেৰে এনে উৎসৰ্গ কৰা হৈছে, সেয়েহে তেওঁ জানো তোমালোকৰ এজনকো গ্ৰাহ্য কৰিব? ইয়াকে বাহিনীগণৰ জিহুৱাই কৈছে। ওহ, তোমালোকৰ মাজৰ এজনেও যদি মন্দিৰৰ দুৱাৰবোৰ বন্ধ কৰিলেহেঁতেন, তেনেহলে তোমালোকে মোৰ যজ্ঞবেদীৰ ওপৰৰ বৃদ্ধা জুই নজ্বলালাহেঁতেন। তোমালোকত মই অলপো সন্তুষ্ট নহওঁ। ইয়াক বাহিনীগণৰ জিহুৱাই কৈছে, তোমালোকৰ হাতৰ পৰা মই কোনো উৎসৰ্গ গ্ৰহণ নকৰিম, কিয়নো সূৰ্য উদয় স্থানৰ পৰা অস্তগমন স্থানৰ পৰ্যন্ত সকলো জাতিৰ মাজত মোৰ নাম মহান হ'ব, আৰু প্ৰত্যেক স্থানত মোৰ নাম উদ্দেশ্যৰ ধূপ জ্বলোৱা আৰু উচি নৈবদ্য উৎসৰ্গ কৰা হ'ব, কিয়নো মোৰ নাম জাতিবোৰৰ মাজত মহান হ'ব, বাহিনীগণৰ জিহুৱাই কৈছে। কিন্তু তোমালোকে ইয়াক অপবিত্ৰ কৰিছা, কিয়নো তোমালোকে কৈছা, জিহুৱাৰ মেজ অখুচি, সেই মেজৰ ফল আৰু তাৰ খাদ্য ঘৃণা কৰা হ'ব। তোমালোকে পুনৰাই কৈছা, এয়া কি যে কষ্টকৰ, আৰু তাৰ ওপৰত তোমালোকে ঘৃণাপূৰ্ণ সেৱক জ্ঞান ধ্বনি, নাকেৰে কৰা শব্দ, ইয়াকে বাহিনীগণৰ জিহুৱাই কৈছে। তোমালোকেতো লুট কৰা খুৰা আৰু ৰোগী পশু আনি বলি উৎসৰ্গৰ কাৰণে দিয়া, মই জানো সেয়া তোমালোকৰ হাতৰ পৰা গ্ৰহণ কৰিম, ইয়াক জিহুৱাই কৈছে। যি চলনাকাৰীয়ে নিজৰ মেৰ ছাগৰ জাকৰ মাজত মতা মেৰ ছাগ থাকিলেও প্ৰভুৰ উদ্দেশ্যে সংকল্প কৰি এজনী ঘুণীয়া মাইকী পশু বলি উৎসৰ্গ কৰে, তেওঁ হাবগ্ৰস্ত হওক, কিয়নো মই মহান ৰজা, সকলো জাতিৰ মাজত মোৰ নাম ভয়াবহ, ইয়াক বাহিনীগণৰ জিহুৱাই কৈছে। মলাখী ভাববাদী পুস্তক দুই অধ্যায়। পুৰোহিতসকলৰ বাবে সতৰ্কবাণী। এতিয়া সেই পুৰোহিতসকল, তোমালোকৰ প্ৰতি এই আজ্ঞা, বাহিনীসকলৰ জিহুৱাই কৈছে, মোৰ নামৰ মহিমা স্বীকাৰ কৰিবৰ কাৰণে তোমালোকে যদি মোৰ কথা নুশুনা আৰু মনোযোগ নিদিয়া,
তেন্তে মই তোমালোকৰ ওপৰত এক হাও পঠাম আৰু তোমালোকৰ সকলো আশীৰ্বাদৰ পাত্ৰক হাওলৈ পৰিণত কৰিম। বাস্তৱিক ইতিমধ্যে মই সকলোকে হাও দিলোঁ, কাৰণ তোমালোকে মোৰ আজ্ঞালৈ মনোযোগ দিয়া নাই। চোৱা, মই তোমালোকৰ কাৰণে তোমালোকৰ বংশধৰসকলক শাস্তি দিম। তোমালোকৰ মুখত মই উৎসৱৰ উৎসৰ্গিত পশুৰ বিষ্ঠা লিপি দিম আৰু তাৰে সৈতে তোমালোকলৈ যোৱা হ'ব। তোমালোকে জানিবা যে মই তোমালোকৰ ওচৰলৈ এই আজ্ঞা পঠাইছোঁ যাতে লেবীৰ সৈতে স্থাপন কৰা মোৰ ব্যৱস্থা চলি থাকে। ইয়াক বাহিনীসকলৰ জিহুৱাই কৈছে, লেবীৰ লগত মই যি ব্যৱস্থা স্থাপন কৰিলোঁ সেয়া জীৱন আৰু শান্তিৰ ব্যৱস্থা। মই তেওঁৰ সেই দুয়োকো দিছিলোঁ। তেওঁ মোক যাতে ভয় কৰে, ই এক ভয়ৰ ব্যৱস্থাও। তেওঁ মোক সঁচাই ভয় কৰিছিল আৰু মোৰ নামত ভীত হৈছিল। তেওঁৰ মুখত সত্যতাৰ শিক্ষা আছিল আৰু তেওঁৰ ওঠত কোনো অধৰ্ম পোৱা নাছিলোঁ। তেওঁ শান্তিৰে আৰু সত্যতাৰে মোৰ লগত অহা যোৱা কৰিছিল আৰু অনেকক পাপৰ পৰা ঘূৰাইছিল। এজন পুৰোহিতৰ উঠে জ্ঞান ৰক্ষা কৰিব লাগে আৰু মানুহে তেওঁ মুখৰ পৰা আদেশ বিচাৰিব লাগে, কাৰণ তেওঁই মোৰ অৰ্থাৎ বাহিনীসকলৰ জিহুৱাৰ বাৰ্তাবাহক। কিন্তু তোমালোকে হলে সত্যৰ পথৰ পৰা এফলীয়া হৈ গলা, ব্যৱস্থাৰ সম্পৰ্কীয় শিক্ষাত অনেকক উজুতি খুৱালা। এইদৰে লেবীৰ সৈতে হোৱা মোৰ নিয়মটি তোমালোকে নষ্ট কৰিলা। ইয়াক বাহিনীসকলৰ জিহুৱাই কৈছে, সকলো লোকৰ সন্মুখত মই তোমালোকক তুচ্ছ আৰু ঘৃণাৰ পাত্ৰ কৰিলোঁ, কাৰণ মোৰ পথত তোমালোকে চলা নাই, কিন্তু তাৰ পৰিৱৰ্তে ব্যৱস্থাৰ বিষয়ত লোকসকলৰ লগত পক্ষপাতিত্ব কৰিলা। যিহুদাই ব্যৱস্থা তুচ্ছ কৰা, আমাৰ সকলোৰে পিতৃ এজনা নহয় জানো, এজনা ঈশ্বৰেই জানো আমাক স্বৰ্জন কৰা নাই, তেন্তে আমি কিয় প্ৰতিজনে নিজ নিজ ভাইলৈ বিশ্বাসঘাতকতা কৰি আমাৰ পৈতৃক ব্যৱস্থাক অপবিত্ৰ কৰোঁ? যিহুদাই বিশ্বাসঘাতকতা কৰিলে ইজৰাইল আৰু জিৰচালেমত ঘৃণলগীয়া কাৰ্য কৰা হৈছে, কিয়নো যিহুদাই জিহুৱাৰ সেই পবিত্ৰ স্থান যাক তেওঁ প্ৰেম কৰে তাক অপবিত্ৰ কৰিছে। যিহুদাৰ লোকে এজন বিদেশী দেৱতাৰ কন্যাক বিয়া কৰিছে। যি ব্যক্তি এনে ৰূপ কাৰ্য কৰে তেওঁ যদিও বাহিনীসকলৰ জিহুৱাৰ উদ্দেশ্যে নৈবদ্য উৎসৰ্গ কৰে, তথাপিও জিহুৱাৰ জাকুবৰ বংশৰ মাজৰ পৰা তেওঁ উচ্ছন্ন কৰিব। তোমালোকৰ আন এটা অপকৰ্ম এই, তোমালোকে চকুলো ক্ৰন্দন আৰু বিলাপেৰে জিহুৱাৰ যজ্ঞবেদী সম্পূৰ্ণকৈ তিয়াই পেলাইছা। সেইকাৰণে তোমালোকে যি উৎসৰ্গ কৰা তাৰ প্ৰতি তেওঁ দৃষ্টিপাত নকৰে আৰু প্ৰসন্ন হৈ তোমালোকৰ হাতৰ পৰা তাক গ্ৰহণো নকৰে। তোমালোকে কোৱা কিয় নকৰে? ইয়াৰ কাৰণ হৈছে যিহুৱাই তোমালোকৰ প্ৰতিজনৰ লোক আৰু তেওঁ যৌৱনকালৰ ভাইজাৰ বিবাহৰ মাজত সাক্ষী হৈছিল। যদিও তেওঁ তোমাৰ সংগী আৰু বিবাহৰ নিয়মৰ দ্বাৰাই হোৱা তোমাৰ ভাইজা, তথাপিও তুমি তেওঁৰ প্ৰতি বিশ্বাসঘাতকতা কৰিছা। যিহুৱাই জানো স্বামী আৰু ভাইজাক নিজৰ আত্মাৰ এক অংশৰে এক কৰা নাই, শৰীৰ আৰু আত্মাত তেওঁলোক তেওঁৰে। তেওঁলোকক কিয় এক কৰিলে? কাৰণ তেওঁলোকৰ দ্বাৰাই ঈশ্বৰ ভক্ত বংশ পাবলৈ আশা কৰি আছিল। গতিকে তোমালোকে নিজৰ নিজৰ আত্মাৰ বিষয়ে সাৱধান হোৱা। যৌৱনকালৰ ভাইজাৰ সৈতে কোনেও বিশ্বাসঘাতকতা নকৰিবা, কিয়নো মই ভাইজা ত্যাগ ঘীন কৰোঁ। ইয়াক ইজৰাইলৰ ঈশ্বৰ জিহুৱাই কৈছে। বাহিনীগণৰ জিহুৱাই কৈছে, যিজনে নিজৰ বস্ত্ৰ অত্যাচাৰে ঢাকে তেওঁক মই ঘীন কৰোঁ। সেয়েহে আপোনালোকে নিজৰ নিজৰ আত্মাৰ বিষয়ে সাৱধান হওক, বিশ্বাসঘাতকতা নকৰিব। ইহুদীসকলৰ প্ৰতি অনুযোগ ধাৰ্মিকতাৰ ৰূপ সূৰ্যৰ আগমন। তোমালোকে নিজৰ কথাৰ দ্বাৰাই জিহুৱা ক্লান্ত কৰি তুলিছা, কিন্তু তোমালোকে কৈছা কেনেকৈ আমি তেওঁক ক্লান্ত কৰিছোঁ। এইদৰে তোমালোকে কৰিছা, কিয়নো তোমালোকে কৈছা
যিসকলে দুষ্কৰ্ম কৰে তেওঁ জিহুৱাৰ দৃষ্টিৰ উত্তম আৰু তেওঁলোকৰ ওপৰত সন্তুষ্ট নাইবা তোমালোকে কৈছা ন্যায় বিচাৰ কৰোতা সেই ঈশ্বৰ ক'ত আছে? মলাখী ভাৱবাদী পুস্তক 3 অধ্যায় আহিবলগা বাৰ্তাবাহক বাহিনীগণৰ জিহুৱাই কৈছে, চোৱা, মই মোৰ নিজ বাৰ্তাবাহকক পঠাম আৰু তেওঁ মোৰ আগেৰে গৈ পথ যুগুত কৰিব। তাৰ পাছত যি প্ৰভুৰ কাৰণে তোমালোকে অপেক্ষা কৰিছা তেওঁ হঠাতে নিজৰ মন্দিৰলৈ আহিব। নিয়মৰ সেই বাৰ্তাবাহক যিজনাত তোমালোকৰ আনন্দিত হোৱা, চোৱা, তেওঁ আহি আছে। কিন্তু তেওঁ আগমনৰ দিন কোনে সহিব পাৰিব? তেওঁ উপস্থিত হলে কোনে থিয় হৈ থিৰে থাকিব পাৰিব? কিয়নো তেওঁ শোধন কৰা একোৱা জুই তুল্য আৰু ধোঁৱাৰ চাবোনৰ তুল্য। তেওঁ ৰূপ পৰিষ্কাৰ আৰু বিশুদ্ধ কৰা লোকৰ দৰে বিচাৰ কৰিবলৈ বহিব। তেওঁ লেবীৰ সন্তানসকলক কুচি কৰিব, সোণ আৰু ৰূপৰ দৰে তেওঁলোকক বিশুদ্ধ কৰিব। পাছত তেওঁলোকে জিহুৱাৰ উদ্দেশ্যে ধাৰ্মিকতাৰ নৈবেদ্য উৎসৰ্গ কৰিব। তেতিয়া যেনেকৈ পূৰ্ব দিনবোৰত আৰু আদিকালৰ বছৰবোৰত হৈছিল, তেনেকৈ যিহুদা আৰু জিৰচালেমৰ লোকসকলৰ উৎসৰ্গৰ নৈবেদ্যৰে জিহুৱাক সন্তুষ্ট কৰিব। বাহিনীগণৰ জিহুৱাই কৈছে, তেতিয়া মই বিচাৰ কৰিবৰ কাৰণে তোমালোকৰ ওচৰলৈ আহিম। সেই সময়ত মায়াবী, বিবিচাৰী, মিছাহাকী আৰু যিসকলে বনুৱাৰ পৰিশ্ৰমক অন্যায় কৰে, বিধৱা আৰু পিতৃহীনক অত্যাচাৰ কৰে, বিদেশীৰ প্ৰতি অবিচাৰ কৰে আৰু যিসকলে মোক ভয় নকৰে, সেই লোকসকলৰ বিৰুদ্ধে মই এক দ্ৰুত সাক্ষী হৈ আহিম। কিয়নো মই জিহুৱা, মোৰ কোনো পৰিৱৰ্তন নাই। সেয়ে হে জাকোবৰ বংশধৰ, তোমালোক বিনষ্ট হোৱা নাই। তোমালোকৰ পূৰ্বপুৰুষসকলৰ দিনৰে পৰা তোমালোকে মোৰ বিধিবোৰ ত্যাগ কৰি আহিছা, সেইবোৰ পালন কৰা নাই। মোৰ ওচৰলৈ ঘূৰি আহা আৰু ময়ো তোমালোকৰ কাষলৈ ঘূৰি আহিম। কিন্তু তোমালোকে কৈছা, আমি কেনেকৈ ঘূৰি আহিম? ঈশ্বৰক নঠগাব। মানুহে ঈশ্বৰক ঠগাব নেকি? কিন্তু তোমালোকেতো মোক ঠগাইছা, তথাপিও তোমালোকে কৈছা আমি কেনেকৈ আপোনাক ঠগাইছো? আয়ৰ দশম ভাগত আৰু দানৰ বিষয়ত তোমালোকে মোক ঠগাইছা। তোমালোক এক অভিশাপত অভিশপ্ত, কিয়নো তোমালোকে মোকে ঠগাইছা। এনে কি গোটেই জাতিয়ে ঠগাইছে? তোমালোকে তোমালোকৰ সমস্ত আয়ৰ দশমাংশ মোৰ গৃহত আহাৰ হ'বৰ কাৰণে ভঁৰাললৈ আনা। মই তোমালোকলৈ আকাশৰ দুৱাৰ মুকলি কৰিমনে নকৰিম? আৰু ঠায়ে নধৰাকৈ তোমালোকলৈ আশীৰ্বাদ বৰষামনে নবৰষাম? তাক জানিবলৈ তোমালোকে ইয়াৰে মোক পৰীক্ষা কৰি চোৱা। বাহিনীসকলৰ জিহুৱাই এই কথা কৈছে, মই তোমালোকৰ বিৰুদ্ধে গ্ৰাসকাৰী পোকক ধমকি দিম যাতে সেইবোৰে তোমালোকৰ ভূমিৰ শস্য নষ্ট নকৰিব। তোমালোকৰ বাৰীৰ দ্ৰাক্ষালতাৰ ফল সময়ৰ আগেৰে সৰি নপৰিব। ইয়াক বাহিনীগণৰ জিহুৱাই কৈছে, সকলো জাতিয়ে তোমালোকক ধন্য বুলিব, কিয়নো তোমালোক আনন্দপূৰ্ণ দেশৰ লোক হবা। বাহিনীগণৰ জিহুৱাই এই কথা কৈছে। জিহুৱাই পুনৰ কৈছে, তোমালোকে মোৰ অহিতে টান টান কথা কৈছা, কিন্তু তোমালোকে কৈছা আমি তোমাৰ অহিতে কি ক'লো? তোমালোকে ক'লা ঈশ্বৰৰ ভজনা কৰা অনৰ্থক, তেওঁ আজ্ঞা পালন কৰা বা সুখ প্ৰকাশ কৰি বাহিনীসকলৰ জিহুৱাৰ সাক্ষাতে চলা ফুৰা কৰাৰ দ্বাৰাই আমাৰ কি লাভ হ'ল? আমি এতিয়া গৰ্বী লোকসকলক ধন্য বোলো, হয় দুৰাচাৰীসকল প্ৰতিষ্ঠিত হৈছে আৰু তেওঁলোকে ঈশ্বৰক পৰীক্ষা কৰিও ৰক্ষা পাইছে। তেতিয়া যিসকলে জিহুৱাক ভয় কৰে তেওঁলোকে এজনে আনজনৰ সৈতে আলাপ কৰিলে আৰু জিহুৱাই তাক মনোযোগেৰে শুনিলে। জিহুৱালৈ ভয় ৰাখোতা আৰু তেওঁৰ নামক সন্মান কৰোতাসকলৰ কাৰণে তেওঁলোকৰ সন্মুখত এখন স্মৰণাৰ্থক পুথি লিখা হ'ল। বাহিনীসকলৰ জিহুৱাই কৈছে, তেওঁলোক মোৰেই হ'ব, মই কাৰ্য কৰা দিনা তেওঁলোক মোৰ নিজৰ বিশেষ সম্পত্তি হ'ব।
মানুহে যেনেকৈ নিজৰ সেৱাকাৰী পুতেকক মৰম কৰি শাস্তিৰ পৰা ৰেহাই দিয়ে, ময়ো তেওঁলোকক ৰেহাই দিম। তেতিয়া পুনৰাই তোমালোক ঘূৰি আহিবা, ধাৰ্মিক আৰু দুষ্টৰ মাজত, অৰ্থাৎ ঈশ্বৰৰ আৰাধনা কৰা লোকৰ আৰু তেওঁ আৰাধনা নকৰা লোকৰ মাজত প্ৰভেদ দেখিবলৈ পাবা। মালাখী ভাববাদী পুস্তক 4 অধ্যায়। জিহুৱাৰ মহৎ দিন। বাহিনীসকলৰ জিহুৱাই এই কথা কৈছে, কিয়নো চোৱা সেই দিন আহিছে, সেয়ে অগ্নিশিখাৰ নিচিনাকৈ জ্বলিব। সেইদিনা সকলো গৰ্বী ও দুষ্টাচাৰী লোকৰ নৰাৰ নিচিনাকৈ হ'ব। যি দিন আহি আছে সেই দিনে তেওঁলোকক পুৰি পেলাব। এডাল শিপা কি ডাল একোৱে অৱশিষ্ট নথকাকৈ তেওঁলোকক পুৰি পেলাব। কিন্তু মোৰ নামত ভয় ৰাখোঁতা যি তোমালোক, তোমালোকৰ প্ৰতি ধাৰ্মিকতাৰ ৰূপ সূৰ্য উদিত হ'ব, যাৰ কিৰণ সুস্থদায়ক। তোমালোকে বাহিৰ হৈ গোহালিৰ পৰা মুকলি হোৱা ডামৰি নিচিনাকৈ দেও দিবা। তোমালোকে দুষ্ট লোকসকলক গচকিবা। মই এই কাৰ্য কৰা দিনা তোমালোক তোমালোকৰ ভৰিৰ তলত থকা ছাই যেন হ'ব। ইয়াক বাহিনীসকলৰ জিহুৱাই কৈছে। তোমালোকে মোৰ দাস মুচিৰ ব্যৱস্থাৰ কথা, অৰ্থাৎ মই তেওঁ হোৰেবৰ পৰ্বতত সকলো ইজৰাইলৰ কাৰণে যি সকলো বিধি আৰু শাসন প্ৰণালীবোৰ দিছিলোঁ সেইবোৰ সোঁৱৰণ কৰা। চোৱা, জিহুৱাৰ সেই মহৎ আৰু ভয়ানক দিন অহাৰ পূৰ্বেই মই তোমালোকৰ ওচৰলৈ এলিয়া ভাববাদীক পঠাম। তেওঁ পিতৃসকলৰ হৃদয় সন্তানসকলৰ প্ৰতি আৰু সন্তানসকলৰ হৃদয় পিতৃসকললৈ ঘূৰাব, যাতে মই আহি পৃথিৱীক অভিশাপেৰে আঘাত নকৰিম।